মোৰ মা দেউতা শিক্ষকসকলক মই গৌৰৱান্বিত কৰাবলৈ সক্ষম হৈছোঁ, যথেষ্ট ভাল লাগিছে। কিমান নম্বৰ পাইছে? 400 একাহে। পঢ়া শুনা মই ধৰা বন্ধা টাইম নাছিল কোনো, মই ভাবিছিলোঁ যে দিন এটা ঠিক কৰি লওঁ যে মই এইখিনি পঢ়িম আৰু মই সেইখিনি পঢ়োঁ, যিকোনো পধ্যেই মই সেইখিনি পঢ়ি শেষ কৰোঁ। তেনেকুৱা কোনো ঘণ্টা ধৰি পঢ়া নাছিলোঁ। মই কটন ইউনিভাৰ্চিটিত পঢ়িম বুলি মন মেলিছোঁ, যিহেতু সেইখন এখন নামজ্বলা ইউনিভাৰ্চিটি হয়। মই ভাবিছিলোঁ চতুৰ্থ স্থান পাম বুলি ভবা নাছিলোঁ, কিন্তু যিহেতু কষ্ট কৰিছিলোঁ ভাবিছিলোঁ যে এটা স্থান থাকিব আৰু সেয়াই হ'ল। আমাৰ গাঁও অঞ্চলৰ আন্তঃগাঁথনি যথেষ্ট দুৰ্বল, সেইকাৰণে হয়তো মই প্ৰশাসনিক বিষয়া হোৱাৰ কাৰণে বাছি লৈছোঁ আন্তঃগাঁথনিটো যাতে উন্নত কৰিব পাৰোঁ, ৰাস্তা ঘাট বিদ্যালয়সমূহ সেইবোৰ যিবিলাক ভুল ত্ৰুটি আছে সেইবিলাক যাতে মাৰিব পাৰোঁ। নলবাৰী জিলাৰ লগতে মোৰ সমূহ শুভাকাংক্ষী, মোৰ মা দেউতা শিক্ষকসকলক মই গৌৰৱান্বিত কৰাবলৈ সক্ষম হৈছোঁ, যথেষ্ট ভাল লাগিছে। 400 একাহে। পঢ়া শুনা মই ধৰা বন্ধা টাইম নাছিল কোনো, মই ভাবিছিলোঁ যে দিন এটা ঠিক কৰি লওঁ যে মই এইখিনি পঢ়িম আৰু মই সেইখিনি পঢ়োঁ, যিকোনো পধ্যেই মই সেইখিনি পঢ়ি শেষ কৰোঁ। সেনেদৰে তেনেকুৱা কোনো ঘণ্টা ধৰি পঢ়া নাছিলোঁ। মই কটন ইউনিভাৰ্চিটিত পঢ়িম বুলি মন মেলিছোঁ, যিহেতু সেইখন এখন নামজ্বলা ইউনিভাৰ্চিটি হয়। মই ভাবিছিলোঁ চতুৰ্থ স্থান পাম বুলি ভবা নাছিলোঁ, কিন্তু যিহেতু কষ্ট কৰিছিলোঁ ভাবিছিলোঁ যে এটা স্থান থাকিব আৰু সেয়াই হ'ল। আমাৰ গাঁও অঞ্চলৰ আন্তঃগাঁথনি যথেষ্ট দুৰ্বল, সেইকাৰণে হয়তো মই প্ৰশাসনিক বিষয়া হোৱাৰ কাৰণে বাছি লৈছোঁ আন্তঃগাঁথনিটো যাতে উন্নত কৰিব পাৰোঁ, ৰাস্তা ঘাট বিদ্যালয়সমূহ সেইবোৰ যিবিলাক ভুল ত্ৰুটি আছে সেইবিলাক যাতে মাৰিব পাৰোঁ। নলবাৰী জিলাৰ লগতে মোৰ সমূহ শুভাকাংক্ষী, মোৰ মা দেউতা শিক্ষকসকলক মই গৌৰৱান্বিত কৰাবলৈ সক্ষম হৈছোঁ, যথেষ্ট ভাল লাগিছে। 400 একাহে। পঢ়া শুনা মই ধৰা বন্ধা টাইম নাছিল কোনো, মই ভাবিছিলোঁ যে দিন এটা ঠিক কৰি লওঁ যে মই এইখিনি পঢ়িম আৰু মই সেইখিনি পঢ়োঁ, যিকোনো পধ্যেই মই সেইখিনি পঢ়ি শেষ কৰোঁ। সেনেদৰে তেনেকুৱা কোনো ঘণ্টা ধৰি পঢ়া নাছিলোঁ। মই কটন ইউনিভাৰ্চিটিত পঢ়িম বুলি মন মেলিছোঁ, যিহেতু সেইখন এখন নামজ্বলা ইউনিভাৰ্চিটি হয়। মই ভাবিছিলোঁ চতুৰ্থ স্থান পাম বুলি ভবা নাছিলোঁ, কিন্তু যিহেতু কষ্ট কৰিছিলোঁ ভাবিছিলোঁ যে এটা স্থান থাকিব আৰু সেয়াই হ'ল। আমাৰ গাঁও অঞ্চলৰ আন্তঃগাঁথনি যথেষ্ট দুৰ্বল, সেইকাৰণে হয়তো মই প্ৰশাসনিক বিষয়া হোৱাৰ কাৰণে বাছি লৈছোঁ আন্তঃগাঁথনিটো যাতে উন্নত কৰিব পাৰোঁ, ৰাস্তা ঘাট বিদ্যালয়সমূহ সেইবোৰ যিবিলাক ভুল ত্ৰুটি আছে সেইবিলাক যাতে মাৰিব পাৰোঁ।